ভাৰতৰ দুখীয়া সাধাৰণ জনতাক গিনিপিগ সজাই ঔষধৰ বেপাৰীসকলে বিভিন্ন পৰীক্ষা নিৰীক্ষা চলাইছে। এই বিস্ফোৰক অভিযোগ এফ এম আৰ এ আইৰ সাধাৰণ সম্পাদক আলোক কুমাৰ বেনাৰ্জীৰ। ঔষধৰ কলা বজাৰ, ঔষধ কোম্পানীৰ ক্ষেত্ৰত ভাৰতত 100% এফ ডি আই মুকলি কৰাৰ বিৰোধিতাৰে আজি মেডিকেল ৰিপ্ৰেজেণ্টেটিভসকলে গুৱাহাটীৰ ৰাজপথ উত্তাল কৰি তোলে। আজ আমাৰ 21st কনফাৰেন্স অফ চি আৰ ইউ হেভ ষ্টাৰ্টেড ইন ডিষ্ট্ৰিক্ট লাইব্ৰেৰী এণ্ড ইন দিছ কনফাৰেন্স দ্য ডেলিগেটছ ফ্ৰম অল অভাৰ নৰ্থ ইষ্ট হেভ এটেণ্ডেড দিছ প্ৰগ্ৰাম এণ্ড দিছ কনফাৰেন্স উইল কণ্টিনিউ আপ টু 23rd March। একচুৱেলি আৱাৰ অৰ্গেনাইজেশ্যন ইজ ফাইটিং এগেইনষ্ট দ্য ইনক্ৰিজিং ড্ৰাগ প্ৰাইচেছ, এগেইনষ্ট দ্য ব্লেক মাৰ্কেটিং অফ দ্য ডিফাৰেণ্ট মেডিচিন কোম্পানীজ হুইচ ইজ নাও বিকাম এ ভেৰিয়াছ ইজ এ চিৰিয়াছ ফেক্টৰ ইন আৱাৰ কাণ্ট্ৰি। চি আৰ ইউৰ অভিযোগ চৰকাৰে ঔষধ কোম্পানীৰ ক্ষেত্ৰত থকা বাধা নিষেধ 100% উঠাই দিয়াৰ পাছতো ভাৰতৰ ঔষধ খণ্ডত নিযুক্তি বৃদ্ধি পোৱা নাই বা ঔষধৰ ব্যৱসায়ো বৃদ্ধি হোৱা নাই। চি আৰ ইউৱে দাবী কৰে জীৱনদায়িনী ঔষধৰ ক্ষেত্ৰত থকা সকলো কৰ উঠাই দিব লাগে, ৰাজহুৱা খণ্ডৰ ঔষধ কোম্পানীবিলাকক পুনৰ্জীৱিত কৰিব লাগে, ঔষধৰ মূল্য চৰকাৰে নিয়ন্ত্ৰণ কৰিব লাগে। গুৱাহাটীৰ জিলা পুথিভঁৰালত আৰম্ভ হোৱা চেণ্টাৰ অফ মেডিকেল এণ্ড ছেলছ ৰিপ্ৰেজেণ্টেটিভ ইউনিয়ন নৰ্থ ইষ্ট ৰিজনৰ 21st চেণ্ট্ৰেল কনফাৰেন্সত অংশগ্ৰহণ কৰি এফ এম আৰ এ আইৰ সাধাৰণ সম্পাদক আলোক কুমাৰ বেনাৰ্জীয়ে কয়, ইণ্ডিয়ান পেটেণ্ট এক্ট কে লিয়ে ফ্লৰিশ কিয়া বহুত বহুত বড়া ইণ্ডাষ্ট্ৰি হয়, 69,000 crores কা ভি ইণ্ডাষ্ট্ৰি হয়। আৰু ইতনা বড়া ইণ্ডাষ্ট্ৰি মে মাল্টিনেশ্যনেল কা শেয়ার ইসকে পেহলে জো থা 1970 কে পেহলে জো থা উসকে বাদ মে 70 কে বাদ মে ও ধীরে ধীরে ঘট গিয়া আর ইন্ডিয়ান কম্পানি বহুত জাদা ফ্লারিশ কিয়া। ফ্লারিশ করনে কে বাদ মে ও নেক টু নেক মাল্টিনেশনাল সে ফাইট কর রা থা। আব ইস মার্কেট কো গ্র্যাব করনে কে লিয়ে মাল্টিনেশনাল ফির সে হামারে দেশ মে আনে কা কোশিশ কর রা হ্যায়। হামারা ডিমান্ড হ্যায় কি ড্রাগ কো লেকর কে এক ট্রায়াল, আনএথিক্যাল ট্রায়াল হো রা হ্যায়। जैसे गिनी पिक के ऊपर में पहले फैक्ट लेबोरेटरी में गिनी पिक के ऊपर में मेडिसिन का ट्रायल होता था, अभी गिनी पिक से छोड़ करके अभी ह्यूमन के ऊपर में ट्रायल हो रहा है। हमारे देश में जो गरीब वीमेन है, गांव में है, उनके ऊपर में मेडिसिन का ट्रायल हो रहा है और इसका एक लाइफ हैजर्ड हो रहा है, बहुत डेथ रिपोर्ट हो रहा है। तो दीज कंपनीज दे आर नॉट एडहेरिंग टू द इंटरनेशनल प्रोटोकॉल ऑन ड्रग ट्रायल, इसको नहीं मान रहा है। तो हमारा डिमांड है कि ये जो अनएथिकल ड्रग ट्रायल हो रहा है इसको बंद करना पड़ेगा। हमारा डिमांड है कि हैजर्डस ड्रग, स्पूरियस ड्रग, इट इज़ सेड कि एवरी फिफ्थ ड्रग इज़ ए स्पूरियस ड्रग। तो ये जो हैजर्डस ड्रग और स्पूरियस ड्रग है ये इसके ऊपर में गवर्नमेंट को नज़रदारी करके इसको मार्केट से बंद करना पड़ेगा। उल्लेख है मेडिकल रिप्रेजेंटेटिव हकलक एसपीई आईन मते নিযুক্তিপত্র দিবলেও সি আর ইউয়ে দাবি করে। ক্যামেরা পার্সন সুশান্ত দাসর সহ অমরদীপ গগৈ, সেন্টিনেল নিউজ, গুৱাহাটী।